যদি গান গোৱা নাছিলে নাহিদ আফ্রিন ডাঙৰণীও অলপ আগুৱাই গৈ বঁটাটো ল'ব লগা নাছিল নালাগিছিল দুই পক্ষৰে অলপ ভুল বুজাবুজি হোৱা যেন মোৰ অনুভৱ হয় মই কৈছোঁ মই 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 হয় কেতিয়াবা এইটোতো একচুৱেলি মই এতিয়া কালৈকে ক'ম জুৰিৰ সদস্যসকলক ক'ম নে চৰকাৰক ক'ম এইটো আচলতে চৰকাৰে নকৰে বঁটাটো চৰকাৰে নিদিয়ে জুৰিসকলে কৰে জুৰিসকলো যথেষ্ট সন্মানীয় ব্যক্তি গতিকে তেখেতলোকৰ ওপৰত কোৱাৰ মোৰ মই ক'বলৈ অলপ অপাৰগ তথাপিতো কৈছোঁ ক'ৰবাত অলপ ভুল বুজাবুজি হৈছে কিন্তু যিহেতু গানটো গোৱাই নাছিল নাহিদ আফ্রিন ডাঙৰীয়ানীয়ে আগেই ক'লে হয়তো সমস্যাটো তাতেই সমাধান হ'ল হয়।